কথা কম, যিসকলে ইউটিউবত সাকসেস হব খুঁজি আছে, যিসকলে ভাবি আছে যে ইউটিউবত কাম করিম আর নিজের একটা পরিচয় বনাম ইউটিউবত আর একটা এনেকা কাম করে দেখাম যাতে মোর ভিডিও ভাইরাল হয় আর যাতে ময়ও এদিন ইউটিউবের পর মাহত হাজার হাজার নহয় লাখ লাখ টাকা যাতে আর্নিং করব পারো। সচা কথা কব গেলে আমি ইউটিউবত কি করো, ভিডিও বনাও, আর ইউটিউবত ভিডিও বনায়ে হয়তো আপনার আজ চিনি পায়, কেবল চিনি পাই নয় ইউটিউবত ভিডিও বনায় আমার মাহত বারো আপনার গমাই পাইছে যে আমার এক করোড় টাকাও কেতা আর্নিং পার হয় মাহত। কিন্তু কেনকম সম্ভব হয়, যদি মই পারিছো আপনাদের কেউ নিব, যদি কোনোবাই ভাবি আছে যে মই ইউটিউবত কাম করি তেনহলে সকলে কাম করবে পারে, কেবল মাত্র কি লাগে ইউটিউব করব কারণে। যদি মোর কথা চিন্তা করে ইউটিউব করবলে কেবল মাত্র একটা মোবাইল ফোন লাগে, কারণ কেন মই মোবাইল ফোনরে মই ইউটিউবর যে যাত্রা আরম্ভণি করেছিল আর হয়তো বহুত দীঘলীয়া হব যদি অকমান মোর বিষয়ে কও, যিমান পাৰো চমুকৈ কম, কারণ কেন ইতিমধ্যে আপনাদের হয়তো বহু নিউজ পেপার বা বাতরিত আপনাদের মোর বিষয়ে গমাই পাইছে মোর ইনস্টাগ্রাম কেনেকুয়া আসলে মই কিমান কষ্ট করেছিলো। কিন্তু মোর মুখের পৰা আজি যেসকল ইয়াতে আছে সব তেওঁলোকৰ আগত মই কব বিচাৰিম বা আপনাদের মই কব বিচাৰিম যে মোৰ জীৱনত বহু কষ্ট কৰিছো। মোৰ দেউতাই তাত মিস্ত্রি কাম কৰিছিলে যেতিয়া মই ইউটিউবত অহা নাছিলো, আর এ মোৰ লাজ নালাগে কয় মই প্রাউডলি কও, কারণ কেন মোৰ দেউতা মায়ে মোক বহুত সাপোর্ট কৰিছে, সেই কারণে হয়তো আজি আপনাদের সম্ভব এনেকৈ মই একটা পরিচয় বনাবলৈ সক্ষম হয়েছো। কারণ কেন জীবনত কষ্ট নকৰিলে একো নাই, এতিয়াও যেটা মোৰ বেয়া দিন আছিলে কষ্ট কৰি গৈছিলে আর এটা মোৰ ভাল দিন আহিছে কিন্তু এতিয়াও কষ্ট কৰিয়ে যাও। আজি হয়তো ইয়াতে মই ভাষণ দি আছো, ইয়াৰ পৰা যেতিয়া ঘৰত আল্লাহ পাকে যদি লয় উভতি যাও তেনহলে হয়তো গোটেই নিশা এডিটিংৰ কাম আছে, এতিয়াও মই মোৰ ভিডিও নিজে এডিট কৰো, কারণ কেন যেতিয়া ভাল দিন আছিলে ইউটিউবত আছিলে বা কষ্ট কৰিছিলো, সরি বেয়া দিন আছিলে, তো এতিয়া ভাল দিন আহিছে কারণে যদি কষ্ট নকৰো বা পাহৰি যাওয়ার কথা বৰ হয়তো এই ভাল দিন খন্তেকীয়া হৈ থাকিব। সো মই বিচাৰিম যদি আপোনালোকে ষ্ট্ৰাগলিং কৰি আছে ইউটিউবত, যদি আপোনালোকে কষ্ট কৰি আছে তেনহলে কষ্ট কৰি থাকক, সাকসেস এদিনাখন এদিন পাবই। মোৰ জীৱনত মই কেৱল মাত্ৰ এটা মোবাইল ফোন ৰিষ্টাৰ্ট কৰিছিলোঁ যিটো মোৰ নিজৰ নাছিলে, মোৰ দেউতাৰ লগত কাঠ মিস্ত্ৰি কাম কৰা এজন লগৰ ল'ৰাৰহে মোবাইল ফোন আছিলে, সেইটো মোবাইলৰে মই মোৰ প্ৰথম ইউটিউবৰ ভিডিঅ' শ্বুট কৰিছিলোঁ আপলোড কৰিছিলোঁ বা চেনেলো ক্ৰিয়েট কৰিছিলোঁ, আৰু তাৰ ফলতে হয়তো আজিৰ এইটো প্লেটফৰ্ম দেখিবলৈ পাইছোঁ, এইটো ষ্টাৰত মই আজি আহি পাইছোঁ। এতিয়া যদি আপোনালোকে কয় মোৰ আৰ্নিং মাহতে 1 কৰোড় টকাৰ ওপৰত হয়, 1 কৰোড় মোৰ আৰ্নিং ইউটিউবৰ পৰা হয়, তাতকৈ বেছি হয়, আৰু মোৰ যদি এমপ্লয় চায় যিমান এমপ্লয় আছে মোৰ মাহত 15 লাখ টকামান মই মানুহকে চেলারি দিও, সে এনেকুৱা মই এটা পরিচয় বনাবলৈ সক্ষম হৈছো। মই কৈছো কারণ কিয় জানে আপোনালোকে যদি উৎসাহিত হয়, যদি কোনোবাই অভিভাৱক আছে যে ল'ৰা ছোৱালী ইউটিউব কৰিলে আপোনালোকে ভাবি আছে যে একো নাই ইউটিউবত, সেয়া কথা নহয়, যদি আপোনালোকে আপোনালোকৰ ল'ৰা ছোৱালীক অকণমান ফ্ৰীডম দিয়ে কিবা এটা কৰিবলৈ চাব নিশ্চয় সাকসেস হব। আর ল'ৰা ছোৱালীসকলে ইউটিউবত আহক কিন্তু পড়া শুনা বাদ দি নহয়, কারণ যদি আপনাদের চায় ইউটিউবত গোটেইখিনি বস্তু ইংরাজিত আর ইংরাজি জনাতে ইউটিউব করলে একেবারে লাগিব, আর সেই কারণে হয়তো পড়া শুনা বাদ দিয়ে ইউটিউবত আহিলে সেয়া একেবারে মূর্খামি কাম করা হব, ভুল কাম করা হব। তো বিচারিম যিসকল ল'ৰা ছোৱালী ইউটিউবত আহিব খোঁজে নিজের পড়া শুনাখিনি আগতে ভাল করে রাখক, একটা সময় দিয়ে ইউটিউবত সপ্তাহত এদিন সানডের দিনাখন ইউটিউবত কাম করলে একো নাই বাৰু, মই আগতে সানডের দিনাখনে কৰিছিলো, এনেকৈ এনেকৈ কৰতে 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 আজি হয়তো ইউটিউব প্লেটফর্ম পাইছো। সো আপোনালোকেও কেবল সেইটোৱে নহয় যে মিউজিক ভিডিও বনাব, যদি আপোনালোকে স্কুলত টিচিং কৰি আছে বা যিকোনো কামে কৰি আছে, যদি আপোনালোকে এটা গেৰেজতো কাম কৰি আছে, আপোনালোকে গাড়ী বা বাইক ভাল কৰে সেই ভিডিঅ'খিনি কৰি ইউটিউবত দিব পাৰে, অৰ্থাৎ আপুনি যিটো কাম কৰে সেইটো কামকে আপুনি ভিডিঅ' বনাওক সেইটো কামৰে আৰু সেইটো ইউটিউবত আপলোড কৰক, আৰু তেতিয়া 110% গেৰাণ্টি আপোনাৰ কামো হ'ব, ইউটিউবত ভিডিঅ' বনাওঁ সময় হ'ব আৰু আপুনি এদিনাখন ছাকচেছ হ'ব। আৰু তাৰপিছত মই এই কথাটোৱে ভাবিব যে সঁচাই কৈছিলে আৰু আজি আমি ছাকচেছ হৈছোঁ। 1 কৰোড় বা 50 লাখ মাহত ইনকাম কৰিব নালাগে, মাহত কেৱল মাত্ৰ 2-3 লাখ 5 লাখ টকা ইনকাম কৰক সেইটোৱে যথেষ্ট হ'ব জানেই। তো সেইটোৱে কথা, আপোনালোকে যিমান কষ্ট কৰিব সিমান আগত যাব, তো যদি ভাবিছে যে আজি ইমান কষ্ট কৰি আছো নহয় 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 নিৰাশ নহ'ব, ইউটিউব এনেকুৱা বস্তু যে আপোনাক নিৰাশ কেতিয়াও নকৰে, যদি আপুনি এবাৰ যদি আপোনাৰ এটা ভিডিঅ' ভাইৰেল হ'ল আপুনি 110% আগত যাব। এটা ভিডিঅ' ভাইৰেল কৰাৰ বহুত পদ্ধতি আছে, লাহে লাহে গম পাব, কিন্তু যদি আপোনালোকে ইউটিউবত কাম কৰিব বিচাৰে হয়তো মোৰ এইটো যিহেতু বাণিজ্যমালা ইয়াতে ইমান কথা কোৱা ঠিক নহয় যিহেতু মোক প্ৰশ্ন কৰিছিলে, সেইকাৰণে কৈ আছো যে আমাৰ আৰু এটা কোম্পানী নতুনকৈ অসমত লঞ্চ হৈছে ৰাভেল মিউজিক
কোম্পানী নামৰ যি এটা কোম্পানী আমাৰ অসমত লঞ্চ হৈছে আৰু সেইটো কোম্পানীৰ মই অসমৰ এম ডি হয়। চ' যদি আপোনালোকে বিচাৰে ৰাভেল মিউজিকৰ সৈতে কাম কৰিম, তেনেহ'লে আপোনালোকে কিন্তু আমাৰ সৈতে কাম কৰিব বিচাৰে আৰু তেতিয়া আপোনালোকৰ ভিডিঅ'ত ভিউজ আহিব আৰু আপোনালোকে তেতিয়া ইউটিউবত এটা ভাল নাম। কেৱল এইটোৱে যে আপোনালোকে যদি কিবা কৰিব বিচাৰে নিজৰ জীৱনত, কেৱল ইউটিউবত আমাৰ বহু ধৰণৰ কাম আছে, সেই কামৰ ওপৰত কষ্ট কৰক, সেই কামক আপুনি ৰিচাৰ্চ কৰক যে কেনেকৈ আগত যাম। নিশ্চয় আপোনাৰ মনৰ পৰা কাম বিচাৰ কামটো কৰক, নিশ্চয় ছাকচেছ হ'ব। কাৰণ আপোনাৰ মনে যি বিচাৰে সেইটো কৰক, যদি মনে বেলেগ কাম বিচাৰিছে তেনেহ'লে ইউটিউবত আহিলে আপোনাৰ লছে হ'ব। যদি আপোনাৰ মনে বিচাৰে মই এইটো কাম কৰিম সেইটো কামে কৰক, 110% আপোনালোকে ছাকচেছ হ'ব। চ' বেছি কথা নকম, আৰু অলপ আগতে এজন ভাইটিয়ে এইটো কবিতা কৈছিলে মোৰ কাৰণে, এণ্ড তাৰ কাৰণে ব্ৰাদাৰ থেংক ইউ চ' মাছ ফৰ পাৰফৰ্মিং দিছ ফৰ মি এণ্ড দেট ৱাজ এ ভেৰি আমেজিং। আপুনি যি লিখিছে ভালে লিখিছে বাৰু, আগত যাব। যদি আপুনিও বিচাৰে ইউটিউবত আপুনি এনেকৈ কবিতাবোৰ লিখি লিখি ইউটিউবত আহক, দেন 100% আই হোপ দেট ই উইল ছাকচেছ। চ' এইটোৱে কৈ আৰু সকলো ৰাইজক আকৌ এবাৰ মোৰ ফালৰ পৰা নগাঁৱৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি এই কমিটিৰ সকলো সদস্যলৈ মোক ইয়ালৈ আমন্ত্ৰণ কৰাৰ বাবে ধন্যবাদ জ্ঞাপন কৰি আজিৰ এই যি চমু ভাষণ ইয়াতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।